আজি ৰাতিপুৱাটো আৰম্ভ কৰিলোঁ একাপ চাহেৰে। চাহ বৰ বেছি প্ৰিয় নহয়, তথাপিও মাজে মাজে খাওঁ। মাহঁতে কয় চাহ হেনো খাব লাগে মাজে মাজে। আৰু আজি ৰুমত এনেই আছিলোঁ, চ' ভাবিলোঁ কাম এটাকে কৰোঁ। এই ড্ৰেছিং টেবুলখন দেখিছেনে মোৰ? একেবাৰে অৱস্থা নাই। ড্ৰেছিং টেবুল বুলি নকওঁ মই, এইটো আচলতে হৈছে এটা শ্বু ৰেক, যিটো মই মানে যোগাৰ আইডিয়া যিটো কয় ন, ত' মই সেই বস্তুটো কৰি আছোঁ এতিয়া। মই মানে শ্বু ৰেকটোৰ ওপৰতে মিৰৰখন থৈ ড্ৰেছিং টেবুল টাইপ ইউজ কৰি আছিলোঁ। চ' ভাবিলোঁ যে আজি এটা নিউ লুক দিওঁ বুলি মোৰ যোগাৰো ড্ৰেছিং টেবুলখনক। মোৰ হোৱাইট কালাৰ আনি থোৱা আছিলে, চ' হোৱাইট কালাৰ ইউজ কৰিলোঁ। আৰু এনেও হোৱাইট কালাৰ ইউজ কৰিলে অলপমান চাফা চাফা লাগে, চ' মই ভাল পাওঁ। আৰু এনেও ছোৱালী মানুহক ড্ৰেছিং টেবুল এখন নহ'লে নহয়েই। চ' ৰঙৰ দামটো আৰু ৱালপেপাৰৰ দামটো ধৰি আণ্ডাৰ 400ত মই এখন ড্ৰেছিং টেবুল বনাই একদম ৰেডি কৰি লৈছোঁ। আৰু ফাইনেল লুকটো কেনেকুৱা লাগিছে জনাব কমেণ্ট ছেকশ্যনত। আৰু আপোনালোকেও পুৰণা বস্তুবোৰ পেলাই নিদি এনেকৈ ইউজ কৰি চাব। নেক্সট লগ পাই আছোঁ কিউ এন এ ভিডিঅ'ত, বহুত কুৱেশ্যনছ আহিছে। চ' আজিলৈ আহিছোঁ, বাই বাই।